और फाइनली आ गई मेरा BMW बाइक। देखिए ये गाड़ी के अंदर है, अब अनलोड कर रहे हैं हम लोग। बांसी डांगा কিমান সেই ভিন্ডো খুঁজছে বাপ্পা ঐ বম ডাঙৰ বস্তু এটা আহিছে। কি বস্তু দেখাই আছো আৰু আজিলৈকে ইমান ডাঙৰ বস্তু অৰ্ডাৰ দিয়া নাই, বহুতে অৰ্ডাৰ দিয়া নাই, আপোনালোকেও দিয়া নাই। তো মোৰ জীৱনত চবতকৈ ডাঙৰ বস্তুটো ফ্লিপকাৰ্টৰ পৰা আহিছে। মানে এইটো বহুত ডাঙৰ বস্তু, মানে এলা বেচা বস্তু নহয়। BMW कौन सा बाइक है आप लोग देख सकते हैं अभी आ रहे हैं। BMW बाइक ऑर्डर दिছিলোঁ আজি আহিছে ফ্লিপকাৰ্টৰ পৰা। এখন অফলোড কৰিম, মানে অফলোডিং কৰি দেখাই আছোঁ। এইটো বাৰু বেছি ওজন নাই, অলৰেডি বহুত ডাঙৰ ওজন দাঙি দিছেতো, এতিয়া বেছি ফিল নহয় বাৰু। কিন্তু বস্তুটো কি আছে এইটোৱে মেইন কথা, মানে কাৰণ সেইটো খাতাৰনাক এটা ছাছপেঞ্চ হয়। আৰু এটা বস্তু মই এতিয়াই গম পালোঁ, মানে বস্তুটো মানে বেলেগ বেলেগে 3টা বস্তু আহিছে। মানে ইয়াতে মানে বস্তুবিলাক লিখা আছে আৰু 3টা বস্তু আহিছে। একচুৱেলি এটাই বস্তু হয়, 3টা বস্তু একেলগে মানে আহিছে, বেলেগ বেলেগ কোৱান্টিটি 3টা হয় এটা বস্তু। ধৰক মানে মই এযোৰ কাপোৰ অৰ্ডাৰ দিছিলোঁ, চাৰ্ট পেণ্ট জোতাটো বেলেগ বেলেগকৈ আহিছে। তো ডেলিভাৰী যোনে কৰিব তেখেতে ট্ৰিপুল এমাউণ্ট পাব। যদি 20 টকা থাকে 60 টকা পাব। তো এইটো মই জানাততো এনে 16-17 টকাই থাকে, তো সেইটো 55 টকামান পাব। লাষ্ট এটা আছে। একচুৱেলি আমাৰ বস্তুখিনিতে গাড়ী খালী হৈ গ'ল, বেছি বস্তু আনা নাই, বেছি বস্তু নাই। এটা পেডিগ্ৰী আছে, এতিয়া দেখিলে মনত পৰে মোৰ পুৰণা দিনবিলাক। মই এনেকৈ গৈছিলোঁ ন ভেনত ডেলিভাৰী কৰিছিলোঁ, বেয়া বহুত ওজন দাঙিব লাগে। এইটো লাষ্ট বক্স আনলোডিং হৈছে, মানে অফলোডিং। এতিয়া এইটো লোড হ'ব আমাৰ ঘৰৰ ভিতৰতে। গাড়ীৰ পৰা অফলোড কৰি দিলোঁ আৰু এইকেইটা বস্তু ডাইৰেক্টলি ফ্ৰম মাদাৰাবাৰ পৰা আহিছে। মই সুধিলোঁ, ডিটেইলছখিনি লৈ লৈছোঁ। এতিয়া ছাছপেঞ্চটো হৈছে মেইন বস্তুটো কি, ইমান ডাঙৰ বস্তু কি আহিল, কি হ'ব পাৰে। আপোনালোকে দিছেনে ইমান ডাঙৰ বস্তু ফ্লিপকাৰ্টত কেতিয়াবা? যদি দিছে মোক কমেণ্ট কৰি জনাব, আৰু যদি দিয়া নাই চাই লওক এইটো কি বস্তু হ'ব পাৰে। দামটো মাৰাই নাছিলোঁ ৰে, এই মেৰা ইজ্জাত টুটকিয়া ৰে। ঠিক আছে, এতিয়া ওপৰত যাম, ময়ো আনবক্সিং কৰিম। ফুল আনবক্সিং ভিডিঅ' হ'ব এইটো। কি আছে ছাছপেঞ্চ লাষ্টলৈকে ৰাখিম, ৰাখি কিনে ছাছপেঞ্চটো ৰাখি ভিডিঅ' বনাব লাগিব, তেতিয়াই মানুহে চাব ন। এতিয়া ওপৰলৈকে যাম। নেৰো ৰোড, হৈ গ'ল। ফেন দিওঁ, পানী দিওঁ। এইকেইটা আমাৰ বস্তু ঘৰত আহি পাই গৈছে। একচুৱেলি আমাৰ বাইদেউ গম নাই, বাইক এটা মাতিম। অ' বা ভিনদেউ কিবা আনছি ডাঙৰ ডাঙৰ, চাইচোন দগৰা মানুহ ঘৰত। ভিনদেউ কিবা আনছি, তই চাইচোন একবাৰ। খুবি দে, ভিনদেউ কিবা আনছি চাচোন। তোৰ কিবা আনছি ডাঙৰ ডাঙৰ। কিবা আনছি ভিনদেউ খুঁজছে। কি হয় দাদা? কি ছাছপেঞ্চটো ভংগ হৈ যাব মোৰ ভিডিঅ'ত। পানী খালে না দিয়ক। তো এইফালে আমাৰ গৃহস্থৰ মানুহে গমেই নাপায়, এইটো ভিনদেউ আহিলে খোলা হ'ব। কি আছে
দে এইটো কাটি দি এইটো এনেকৈ কাটি দিব লাগিব এইটো কাটি দিছোন লেফ্ট সাইডতো क्या है इसमें सस्पेंस से भरा हुआ है ये बॉक्स तो जेहेतु इतना সিহঁতে থৈ গুচি গ'ল এতিয়া বাকীখিনি কাম আমাৰ এতিয়া বাই ভিডিঅ' কৰিব ভিন্দৰ মই ফাইনেল আনবক্সিংটো ভালকৈ কৰিম তো ভিন্দৰ এতিয়া আমি এইটো চিধা কৰিব লাগিব চফাখন চিধাকৈ আছে চলি দেই বস্তুটো কেতিয়া দিবি কাৰণে और इसी के साथ अभी हम लोग उतार चुके हैं अपना बॉक्स आप लोग देख सकते हैं इसमें क्या है वो बॉक्स की क्या मजा लगती है कापूर का अलगो इसमें तो आप लोग देख सकते हैं अभी हम लोग अनबॉक्सिंग कर रहे हैं अपने ये चीज को जो है ये सोफा है ये सोफा उतार दिलो फ्लिपकार्ट टाइम ना पाओ घर पर बाहर যাব কাৰণে আমি দোকানতো গৈছিলোঁ চাবৰ কাৰণে নোযোৱা নহয় কিন্তু মানে পচন্দ নালাগিল তো এইটো হৈছে বস্তুটো চাই লওক আপোনালোকে কেনেকুৱা লাগিছে সোফা হয় এখন এইটো এটা বাকি আৰু এনেকৈ এইটো দীঘলটো আছে ও ইয়াতে কিবা দিছে কাপোৰ দিছে নেকি চাচোন কিন্তু এটা আনবক্সিং কৰিব লাগিব আমি ও খুৰা আছে তলত ওখ হৈ যাব খুৰাকেইটা তলত আছে চাবি দিয়ে কাটিব লাগিব থেংক ইউ মন দিয়া যৌতুক নেকি যৌতুক নহয় ৱাও এটা পুৰা গাজাল ও বঢ়িয়া এইটো চাইডত পুৰা দিছে এনেকৈ তলত চাৰিটা মানে স্ক্ৰু চিষ্টেম আছে ফিটিং কৰি দিলে ওখ হৈ যাব ন চাচোন কিমান ওখ হয় একবাৰ লগাই চাচোন বহুত ওখ হয় তোমাৰ কৰি দিছে নিগনি সোমালে বেয়া হয় ন চোফাবিলাক আৰু এটা তলত এনেকৈ এইটো সোমোৱা কৰি ফুটা আছে ইয়াতে এতিয়া এনেকৈ আমি ইয়াতে সোমাই দিব লাগে খালি চিম্পলি বাছ ভাল লাগিছে দেখা এতিয়া আমি হাইটটো কিমান চাই ল'ম বস্তুটোৰ চাইডৰ চাৰিটা কুৰা লগাই কিনে আহি আছোঁ তো এইকেইটা লগোৱা হৈ গ'ল কুৰাকেইটা এতিয়া আমি এইটো উঠাম ভালকৈ ইয়াতে দি চাম হাইটটো কিমান গম পাম এতিয়া আমি ষ্টেণ্ডাৰ্ড কিন্তু এবাৰ আপুনি আৰম্ভণিটো দিলে ভাল লাগে আৰু শুভাৰম্ভটো ধন্যবাদ মা বাকীকেইটাও এনেকৈ খুলি লওঁ এইটো অলপ ফুলতে দেখাম বাৰু এইটো খুলিলে এইটো ছেম হ'ব এইটো নেদেখাওঁ খোলা কেঁচিখন লৈছোঁ এইটো খুলিম তাৰপিছত এইটো খোলাতে ভিডিঅ' কৰি দেখাই আছোঁ আকৌ তো অলপমান চোফাখনত বহি চাওঁ বাৰু কেনেকুৱা লাগে আপোনালোক কওকচোন কেনেকুৱা লাগিছে কাৰণ চোফা হয় ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ দিছোঁ মোক এটা ভাবা নাছিলোঁ যে ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ দিলে ইমান ধুনীয়াকৈ বস্তু আহে ইমান ভালকৈ বহুত ভাল লাগিছে কোৱালিটিটো বৰ্তমান একো ক্ৰেক একো ডেমেজ ক'তো একো দেখা নাই ভাল লাগিছে দেখাত তো এইটো চাই লওক বাকী অলপ চলপ কিবা কিবি যিটো পায় আপোনাৰ চোফাৰ যিটো কভাৰ চভাৰ পাই পেলাই লগাব লাগিব ভাল লাগিব লগালে আৰু এটা মানে দেখাটো মানে বেলেগ নাই মানে ফিলটো ভাল লাগে মই এই ফিলটো এতিয়া আমি এইটো আনবক্সিং কৰি এইটো মেইন এইটো তিনিজনীয়াটো যিটো থাকে 3 চিটাৰটো এইটো এতিয়া আনবক্সিং এইটো যিহেতু এইফালে এনেকৈ লিখা আছে গতিকে এইটো চাগে কিন্তু এইটো ডাউন কৰি দিওঁ এনেকৈ তো এইটো আমি এতিয়া এটা দি দিম তো এতিয়া ডাঙৰ এখন আনবক্সিং হৈ গৈছে এইখন ডাঙৰটো অলপমান ইজি নহ'ব যেন পাইছোঁ ঠিক আছে এতিয়া আমি এইখন উঠাব লাগিব এইখন অলপমান চাইড কৰি লওঁ জাগা লৈ লওঁ তাতে ইমান থ'ব পাৰোঁ আমি ভাল হৈছে পেকিংটো কিন্তু ভিডিঅ' একদম মজা দিছে ন পেকিংটো ভাল দিছে এইপিনে আমাৰ মঞ্চে ভিডিঅ' কলিং কৰি চাই আছে চফাখন লাইভত এইটো মঞ্চ ঠিক আছে এতিয়া আমি এইটো ওলাম আপোনালোকে চাব অলপমান ফালি লওক মানে ইমানো নহয় আৰু যে নোৱাৰিম বঢ়িয়া চ' এইটো আমি এতিয়া আউট কৰিব লাগিব ডাঙৰ আছিলে বহুত ডাঙৰ বহুত হিউজ হয় এইটো বহুত ডাঙৰ বক্স এইটো মেইন সাসপেন্সৰ এইটোৱে আছিলেতো
এই ডাঙৰ হ'বই লাগিব ভাল লাগিছে ফ্লিপকাৰ্ট থামছ আপ ধুনীয়া পেকেজিং এইটো ফ্লিপকাৰ্টত থামছ আপ দি লাভ নাই থামছ আপ দিব লাগে ইয়াৰ যিটো ব্ৰেণ্ড কেণ্ডেলউড বেষ্ট কোৱালিটি ফাৰ্নিচাৰ তেখেতৰ যিটো পেকিং হয় এইটো সিহঁতৰে পেকেজিং হয় ফ্লিপকাৰ্টে একো পেকেজিং কৰা নাই জাষ্ট এতিয়া আমাক ডেলিভাৰ কৰিছে বস্তুটো গাৰু লাগিল আৰামছে 4 জন আহিব গাৰু লাগিব গাৰু এবাৰ হেৰি আহিলে সোফা সেটৰ গাৰু এই আহিব যে কি এক্সপো আহিব তাৰে পৰা কিনিম পিছফালে বগাই দিব লাগিব এটা বস্তু ভাল হৈছে লেতেৰা হ'লেও গম নাপাব আৰু কালাৰটো এনেকে মানুহৰ হাত ভৰি নহলে দিগদাৰ এনেকে সোফাৰো হাত ভৰি নহলে সোফাৰ তাকেতো ভৰিকেইটা লগালো ভৰিখন লগালে মানুহ ওখ হয় তো সোফাৰো ভৰিকেইটা দৰকাৰী হৈ গৈছে এতিয়া আমি লগালো আৰু মোৰ তলটো ভাল লাগিছে তলটো আপুনি একবাৰ দেখাই দিব আমাৰ এইবিলাক কেমেৰা পাৰ্চন বা আছে বাই দেখাই হেই মই কেমেৰা পাৰ্চন তো বাই দেখাই দিব তলটো চাই লওক ধুনীয়া হৈছে এইটো একো ফুটা চুটা নাই এইটো নিগনি সোমোৱাৰ চান্স কম আছে আমি তাক ভালকৈ দেখিব লাগিব চাফা কৰি ফাইনেল কৰি কিন্তু অলপমান ডিটেইলছ দিব লাগিব আমি লাষ্টত ডিটেইলছ দিব লাগিব চাবলৈ বিষয়ে কি কাৰ্ড কিবা ৱাৰেণ্টি ৰিটাৰ্ণ পলিচি দিলে মানে অলপ চাই ভাল হ'ব যদি কিনিব বিচাৰে তেতিয়া ভাল হ'ব তেখেতসকলৰ কাৰণে অলপ ৰখিব অডিয়েঞ্চ আমি চব ডিটেইলছ দি আছোঁ ফাইনেল এইটো টাচটো হৈ লওক দেখাত আপোনাক দেখাম লুকটো গোটেইকেইটা চফাৰ কেনেকুৱা দেখি তাৰপিছত আপোনালোকে গম পাব হৈছে अभी तो ये नींद में थी नींद तोड़ दिया हम लोगों ने नींद तोड़ दिया फिर से अभी नींद में आ गई वो सोफा में তো এইবিলাকে হয় যিবিলাক আপোনাৰ মিডিল ক্লাছ ফেমিলিৰ চফাবিলাক এনেকুৱাই হয় ফাইনেল যাই কিনে এনেকুৱাই হয় মানে চফাত বহিবৰ কাৰণে কিনা যায় কিন্তু লাষ্টত যায় এইটো চফাত থোৱা যায় টিভি আছে ইয়াতে গতিকে ঠিকে আছে এইটো টিভিটো সৰু আমাৰ ঘৰতটোতো জানেই ডাঙৰ কিমান ডাঙৰ এইটো পিছত দেখা যাব এতিয়া এইবিলাক আছে আৰু যোৱাকালি খাতাৰনাক শ্বপিং কৰিছোঁ এইবিলাক শ্বপিং মই দেখাবই আছে এইবিলাক ডেক'ৰেশ্যন হ'ব ঘৰটো পূৰা কমপ্লিট ডেক'ৰেট কৰিম আমি দেখাম লাহেকৈ এতিয়া বেছি দেৰি নকৰোঁ আমি ফাইনেল কনক্লুজনটোত আহোঁ যে চফাটোৰ দাম কিমান গ'ল আমাৰ কেনেকুৱা লাগিল পাৰ্চনেলি আৰু ৰিটাৰ্ণ পলিচি কিবা পলিচি কিমান কি আছে চব ভিন্দই জানে কাৰণ ভিন্দৰ অৰ্ডাৰ দিছে আৰু বাকী একবাৰ ছাছপেন্সটো কেনেকুৱা লাগিল আমি একবাৰ ৰিভিউটো লৈ লওঁ আপুনি কি ক'ব বিচাৰিব আপোনাক আমি টোপনিৰ পৰা উঠালোঁ ছাছপেন্স দিলোঁ আপুনি শ্বকড হৈ গ'ল মিনি হাৰ্ট এটাক এটা আহিছিল মোৰ মিনি হাৰ্ট এটাক এটা আহিছিলে বাৰু উঠি ঠিক আছে আৰু মানে মায়ে আৰু তোমালোকে মিলি যে ছাৰপ্ৰাইজটো প্লেন কৰিছে আপুনি গম পোৱা নাছিল ঠিকে আছে আৰু ভালে আছে গিফ্ট পালে কোনোৱে বেয়া পায় কোৱাচোন মই এডভান্স বাৰ্থডে গিফ্ট পাই গৈছোঁ আৰু কিবা লাগে জানো থেংক ইউ ছ' মাছ একচুৱেলি বস্তুটো মেইন পে'মেণ্ট চ'ৰ্চটো আমি নকওঁ ক'ৰ পৰা অৰ্ডাৰ দিছোঁ এইটো ক'ম বাৰু ঠিক আছে তো এতিয়া ভিন্দই ক'ব ভিন্দই অৰ্ডাৰটো দিছে বস্তুটো ভিন্দই অৰ্ডাৰটো ফ্লিপকাৰ্টত দিয়া গৈছে ফ্লিপকাৰ্টত দিছোঁ আৰু ফ্লিপকাৰ্টৰ বস্তুবিলাক ভাল মায়ে কৈ আছিলে কি ক'ৰবাত দোকানৰ পৰা ল'বলৈ কিন্তু দোকানত আৰু জানেই দেখোন মানে কম বেছ কিবা কিবি ফ্লিপকাৰ্টত চালোঁ ৰিভিউ চালোঁ ভাল বস্তু আপুনি দেখাই পাইছে তো সেইকাৰণে ট্ৰাই কৰি চালোঁ বস্তুটো ভালে আহিছে তো বস্তুটোৰ দাম চাম কিমান আহিছে ফ্লিপকাৰ্টত এইটো পৰিছে 30,000 অ'কে অলমষ্ট 30,000 পৰিছে আৰু যদি কিবা ফিয়াৰছে ল'ব বিচাৰে কি বুলি চাৰ্চ কৰিব লাগিব আপোনালোকে নৰ্মেল চোফা সেট বুলি সাৰ্চ কৰিব পাৰে চোফা সেট তাতে অপশ্যন আহে মানে অনলি আপোনাৰ 3 সিটাৰ লাগে নে +1 লাগে কি লাগে মই 3+1+1 এনেকৈ অপশ্যন আহিছিল এইটো চালোঁ বেয়া নহয় ডেলিভাৰী দাদাকেইটাও ভালে আছিলে ধুনীয়াকৈ ওপৰত উঠাই দিছে আমাক থেংকছ আৰু বাকী কিবা ৰিটাৰ্ণ চিটাৰ্ণ আছিল নে ভাঙা চাঙা আহিলে हाँ रिटर्न पॉलिसी আছে উইদিন 7 ডেজ তো ভাঙাটো নাই আশা কৰোঁ ভালকৈ যাব বস্তু আৰু ৱাৰেণ্টিটো দিয়া নাই চাগে আৰু ৱাৰেণ্টি দিছে 1 বছৰৰ কাৰণে আচ্ছা 1 বছৰৰ কাৰণে ৱাৰেণ্টি পিৰিয়ড দিছে আৰু উডটো কেনেকুৱা উডটো বঢ়িয়া উডটো চিচাম বুলি কয় তো বেয়া নহয় আমাৰ চেগুন নহয় কিন্তু এইটো বেয়া নহয় চিচামটো ভাল য়েছ তো বৰ্তমান এনে ঘৰটোত এনে থৈছোঁ সজাই কিনে ইমান এটা হেৰি কৰা নাই বহুতখিনি ডেক'ৰেশ্যন কৰিব আছে কৰিম লাহে লাহে এইবিলাক চব দেখাম আপোনালোকক তো বৰ্তমান এই ডাঙৰ ডাঙৰ বক্স বাৰান্দাত ৰাখি মোৰ আজি এই ভিডিঅ'টো ইয়াতে সামৰণি মাৰি দিছোঁ
শ্বৰ্টলি ভিডিঅ' আৰম্ভ কৰিলোঁ হঠাৎ, এতিয়া আমি হঠাৎ ভিডিঅ'টো শেষ কৰি দিছোঁ। বাই বাই।